বছৰ তিনিখন নাটক আমি উপভোগ কৰিলোঁ। প্ৰথম দিনাখন নাট্য আছিলে সমৰেন্দ্ৰ বৰ্মনৰ শব্দ নাটকখন, সেইখনো দৰ্শকৰ খুব ভাল লগা এখন নাটক। দ্বিতীয় নিশা নাটক আছিলে খোল বিয়া উৰুলি দিয়া, নাটকখন আছিলে সেৱাবত বৰুৱা ছাৰৰ। আটাইতকৈ জনপ্ৰিয় নাটক হিচাপে বছৰটোত এই হোল বিয়া উৰুলি দিয়া নাটকখনেই সমাদৰ লাভ কৰিব বুলি আমি আশা ৰাখিছোঁ। প্ৰত্যেকটো চিনেই আমাৰ অতি গুৰুত্বপূৰ্ণ, আমি খুব ভাল পাইছোঁ। আমাৰ ইয়াতেই পাঁচটাকৈ দৰ্শনী আমি উপভোগ কৰিলোঁ আৰু অহা কাইলৈ ৰাইজৰ বিপুল দাবীত আমি আকৌ উপভোগ কৰিবলৈ পাম নিশ্চয় হোল বিয়া উৰুলি দিয়া নাটকখন। আজি উপভোগ কৰিলোঁ ভুলতো নাচাবা তুমি দেৱজিৎ শৰ্মা ছাৰৰ। এই নাটকখনো যথেষ্টখিনি গুৰুত্বপূৰ্ণ নাটক, দৰ্শকৰ বিপুল দাবীত বিশেষভাৱে গুৰুত্ব লৈছে হোল বিয়া উৰুলি দিয়া নাটকখনে। প্ৰত্যেকটো দৃশ্যতেই আমি উপভোগ কৰিলোঁ হাঁহি কান্দোনে ভৰা এখন সু সমৃদ্ধ নাটক। নাট্যবৰ্ষত শংকৰদেৱ থিয়েটাৰে তিনিখন নাটক মঞ্চস্থ কৰিছে এবাৰ, আপোনাৰ সমৰেন্দ্ৰ বৰ্মনৰ শব্দ, সেৱাব্ৰত বৰুৱাৰ হোল বিয়া উৰুলি দিয়া আৰু তিনিখন মূল নাটক। হোল বিয়া উৰুলি দিয়া নাটকখন ভাল হৈছে, যথেষ্ট ভাল হৈছে। এটা অঘটনৰ চৰিত্ৰত অৰূপ বৈশ্যই সুন্দৰ অভিনয় কৰিছে আৰু আপোনাৰ আজি মঞ্চস্থ হৈছে আপোনাৰ ভুলতো নাচাবা তুমি এই নাটকখন দেৱজিৎ বৰাৰ, নাটকখন ভাল হৈছে। এই গোটেই নাটকখনৰ ভিতৰত হোল বিয়া উৰুলি দিয়াখন যথেষ্ট ভাল হৈছে নাটকখন, আৰু দৰ্শকে ইতিমধ্যে কেইবাটাও দৰ্শনী হৈ গৈছে আৰু দৰ্শকে আদৰি লৈছে।